বন্ধু বান্ধৱীসকল এয়া দিনটো আজি এয়া ৰুমতে এনেকৈ থাকিবলগীয়া হ'ল জানি আপোনালোকে সকলো গম পাই আছে মই বহুত টেনশ্যন পৰি টেনশ্যনত পৰি আছোঁ কাৰণ এনেইতো মেডিকেলত একো খৰচ নাই মেডিকেলৰ খৰচ বহুত কম বাকী এই হোটেলত থকা মেলা ৰুম লৈ থকা মানে খোৱা বোৱা বস্তুৰ দাম বহুত বেছি ইয়াতে সেইটো কাৰণে অকণমান মানে অলপ প্ৰব্লেম হয় আৰু আমাৰ নিচিনা মানুহৰ কাৰণে বাকী মেডিকেলত একো হেৰি নাই আৰু বহুত ভাল ট্ৰিটমেণ্ট বহুত ভালদৰে চায় চ সকলো ফালৰ পৰা ভাল কিন্তু মেইন এতিয়া মানে মানুহজনৰ এম আৰ আই কৰিবলৈ দিছে চকুৰ এম আৰ আই কৰা কাৰণে যাব লাগিব চিলিগুৰি আৰু সেই এম আৰ মোক কৰিবলৈ এতিয়া আৰ্থিকভাৱে মানে বহুত প্ৰব্লেম হৈছে মইনো ক'ৰ পৰা পাওঁ পইচা কেনেকৈ ইমানখিনি টকা হেৰি কৰিব পাৰোঁ যিমানখিনি মোৰ সামৰ্থ্য আছিলে সেইখিনি মই আহিলোঁ যেনে তেনে হেৰি কৰি পেলাই দেখুৱাই নিওঁ বুলি কিন্তু এতিয়া এম আৰ আই কৰিবলৈ দিছে সিমানখিনিতো মোৰ উপায় নাইকিয়া হৈছে বাকী সকলোখিনি আপোনালোকে জানি সেয়া বাৰু ঠিক আছে এতিয়া অকণমান বোলো এই আশে পাশে অকণমান গৈ পেলাই চাওঁচোন ক'ৰবাত ইয়াতো কৰে নেকি এবাৰ খবৰ লৈ মেলি চাওঁ তাকে আপোনালোককো লৈ যাওঁ ব'লক আপোনালোকক আজি দেখাম এ চি হস্পিটেলৰ হেৰিখিনি দেখাম আৰু বাহিৰৰ পৰাই আজি বন্ধ ইয়াতে শনিবাৰ দিনা বন্ধ থাকে দেখুৱাম আমিনো ক'ত আছিলোঁ ইয়াৰ পৰা ধৰি আপোনালোকক দেখাম আৰু ইয়ালৈ আহিলে এনেই খৰচ নাই বাৰু অকল খালী হোটেলৰ থকা মেলাটোৱে খৰচ মানুহজনকো অকণমান খোজ কঢ়াই আনো খোজ কঢ়াবলৈ লৈ যাওঁ দিনটোৰ ভিতৰতে আছে সেইকাৰণে বোলো যাওঁ অকণমানবোৰ লগ

ভেৰা বুলি কয় নি মেচি হস্পিটেল এইখন এনে বাউণ্ডেৰীটো চাওঁ বহুত চাফা হয় আৰু এয়া পাৰিদি মানে ইমান ধুনীয়া নহয় চাওকচোন এইয়া বহুত চাফা কিন্তু সেই মানুহবিলাক ঘূৰি ফুৰিছে আজি বন্ধ হয় আমি অকণমান এইফালেও পাতি ঘূৰি আহিছো হাতি বহুত ভাল কিন্তু বহুত চফা জেগাবিলাক আহি পালোঁহি এতিয়া ঘূৰি মেলি এইফালে আৰু দেখাবলৈ নহ'লে ৰাতি হৈ গ'ল বেছি দেৰা হৈ গ'ল আৰু মানে মানুহজনকো ধৰিবলগীয়া হয় যে চকে নেদেখা হৈ গ'ল আৰু সেইটো কাৰণে মানে অলপমান দিগদাৰ হ'ল সেয়া এতিয়া আহি পাইছোঁহি আৰু চাহ অকণমান খাই আহিলোঁ তাতে হোটেলতে সেই খাই মেলি আহি পেলাই সেয়া বহিছোঁহি অকণমান ভাতো অৰ্ডাৰ দি থৈছোঁ মানে ইয়াতে ভাতটো ইয়াতে খাম আৰু দিনটো এসাঁজেই খাইছোঁ আৰু কি কৰিম দুসাঁজ এসাঁজ খাবলৈ এইটো উপায় নাই যে এইটো কাৰণে এসাঁজ খাইছোঁ আৰু ৰাতিপুৱা চাহ খাই দিওঁ সেয়াই দামো বহুত ইয়াতে সেইকাৰণে সেয়া লোৱাটো কষ্টহে হৈছে ইয়াত সেই আপোনালোকে মোৰ ইউটিউব চেনেলখন ছাবস্ক্ৰাইব কৰি দিব প্ৰ' গেমিং বুলি আছে ইউটিউব চেনেল এটা আছে মই লিংকটো দি থম বাৰু প্ৰ' গেমিং বুলি আছে কমেন্টৰ লিংক দি দিব আপুনি বিলাক হিন্দী হিন্দী ব্লগছ দালো মই বেছি এনে দালো এই নাম হয় প্ৰ' গেমিং বুলি সার্চ কৰিব লাগিব তেনেকা নুলে এই এডৰেট এছ গেমিং মাই মাই হে দি দিব এইটো এইটো ইউটিউব চেনেলখন ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ সেয়া আৰু আহি পেলাই এয়া প্ৰায় ভাতটো সেই তেনেকৈ আৰু দিনটোত এসাঁজ খাইছোঁ যেনিবা মানুহজনৰ অলপ কষ্টই হৈছে বাৰে বাৰে খাই থাকিবলৈ দিগদাৰ হয় ন ইমান ক'ত হয় আৰু পইচা পাতি সেইটো কাৰণে যেন তেনে এসাঁজ খাইছোঁ আৰু ৰাতিপুৱা চাহ খাওঁ আবেলি এতিয়া চাহ খাওঁ ৰাতি এতিয়া ৰুটি খাই দিম আৰু সেয়া আমি এতিয়া খাবলৈ বহিছোঁ আলু ফ্ৰাই চবজি পাপৰ নিৰামিষ থালি এইয়া নেপালৰ থালি হাণ্ড হাণ্ড্ৰেড ৰুপিচ এই থালিকে নাম হাণ্ড্ৰেড হাণ্ড্ৰেড ঠিক আছে আমি খাই লওঁ ভিডিঅ'টো ইমানেই আকৌ কাইলৈ কাইলৈ লগ পাম কাইলৈ গা নুধো নুধো আকৌ কাইলৈ লগ পাম কাইলৈনো কি কৰোঁ কি নকৰোঁ মানে মই ট্ৰিটমেণ্টটো কৰিব পাৰোঁনে নোৱাৰোঁ কি কৰে সকলোখিনি আপোনালোকক দেখাম চাই থাকিব আজিলৈ বাই বাই ক'ব ৰাতি